হেল্ল' বন্ধুসকল, পুনৰবাৰ আমাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি এটা চাকৰি ৰিলেটেড এটা নটিফিকেশ্যন আপোনালোকৰ ওচৰত আগবঢ়াই দিবলৈ ভিডিঅ'টো বনাইছোঁ। অসমৰ বিদ্যুৎ বিভাগত যিটো থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ চাকৰি ওলাইছে, তো সেই চাকৰিৰ এটা নটিফিকেশ্যন আহিছে যি 13 ছেপ্টেম্বৰত। তো সেই নটিফিকেশ্যনটোৰ ওচৰলৈ আপোনালোকক লৈ যাবলৈ বিচাৰিছোঁ। তাৰ কাৰণে আমি বিদ্যুৎ বিভাগৰ ৱেবছাইটটোলৈ আমি এতিয়া যাম। এ পি ডি চি এল টাইপ কৰিলোঁ, তো এ পি ডি চি এল ক্লিক কৰাৰ লগে লগে আমাৰ এইটো এ পি ডি চি এলৰ ৱেবছাইটটো খোল খাই গ'ল। তো ইয়াতে এতিয়া কেৰিয়াৰত আপোনাৰ নিউ বুলি ওলাই আছে, ইয়াত আমি এপ্লাই কৰিব পাৰোঁ। যদি আমি এতিয়া বৰ্তমান এপ্লাই কৰিবলৈ চাওঁ, তেতিয়াহ'লে ইয়াত এটা নটিচ এটা দিয়া আছে, যে 13 তাৰিখৰ নটিচ, আজি নটিচ। তো এই নটিচটো কি দিয়া হৈছে, যে অনলাইন এপ্লিকেশ্যন ফৰ ক্লাছ 3 এণ্ড 4 পোষ্ট, মানে গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্টৰ কাৰণে ফ্ৰেছ আৰু এক্সপিৰিয়েঞ্চ কেটেগৰি উইল বি ক্লজড, মানে 13 তাৰিখৰ পৰা 30 তাৰিখলৈকে এইটো ক্লজ কৰা হৈছে। তো কি কাৰণে ক্লজ কৰা হৈছে তাৰ এটা নটিফিকেশ্যন দিছে, সেইটো আমি ডাউনলোড কৰি চাই লওঁ। তো নটিফিকেশ্যনটো এইটো পাব্লিক নটিফিকেশ্যন, ইট ইজ ফৰ জেনেৰেল ইনফৰমেশ্যন ডেট ইন ভিউ অফ লাৰ্জ নাম্বাৰ অফ এপ্লিকেশ্যন এণ্ড ছাবছিকুৱেণ্ট ৱেবছাইট ডিলে। তাৰমানে এতিয়া কি হৈছে, আমি যেতিয়া অনলাইন কৰিবলৈ যাওঁ তেতিয়া ৱেবছাইটটো খোল নাখায়, বা বিভিন্ন ধৰণৰ আপোনাৰ পে'মেণ্ট কৰাৰ পিছতো পে'মেণ্টটো আপডেট নহয়, তো এনেকুৱা ধৰণৰ এৰৰ কিছুমান ৱেবছাইটটো দেখা দি আছে, যিটো কথাৰ কাৰণে এ পি ডি চি এলে কি কৰিছে, সেই 13 তাৰিখৰ পৰা 30 তাৰিখলৈকে সেই লিংকটো বন্ধ কৰি দিছে। আৰু তাৰ পিছত সেই লিংকটো খুলিব লিখিয়ে দিছে যে এই লিংকটো খোল খাব 1 তাৰিখৰ পৰা, এইটো ইয়াত দি দিছে ৰিঅ'পেন অন 01/10/2018, মানে 1 অক্টোবৰৰ পৰা খোল খাব 31 তাৰিখলৈকে। তো এইটো এটা আমাৰ সকলোৰে কাৰণে ভাল খবৰে, যে যিসকল কেণ্ডিডেট বৰ্তমান থাকি গৈছে এপ্লাই কৰিবৰ কাৰণে, তেওঁলোকে 1 তাৰিখৰ পৰা সেইটো আকৌ পুনৰ অ'পেন হ'ব যেতিয়া, তেতিয়া তাত এপ্লাই কৰিব পাৰিব। তো এই সকলো ধৰণৰ প্ৰব্লেমবিলাক ছল্ভ কৰি তেওঁলোকে আকৌ সেই ৱেবছাইটটো খুলি দিব। তো তাৰ কাৰণে আমাৰ কেণ্ডিডেটসকলক 1 তাৰিখৰ পৰা এপ্লাই কৰিবলৈ ইনফৰ্মেশ্যনটো দিয়া হ'ল। তো আজি এই সৰু ভিডিঅ'টো বনালোঁ ইনফৰ্মেশ্যনটো দিবৰ কাৰণে। তো ভিডিঅ'টো চাই যদি আপোনালোকে অকণমান হেল্প হ'ব বুলি ভাবিছে, তেতিয়াহ'লে আমাৰ চেনেলটো লাইক কৰিব আৰু ভিডিঅ'টোত লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ, থেংক ইউ ছ' মাছ।